নমস্কার প্রিয় দর্শক মই পার্থ বৰা আজি অর্থাৎ 18 সেপ্টেম্বৰৰ দিনাখন প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশৰ প্রথমজন প্রধানমন্ত্রী পণ্ডিত জৱাহৰলাল নেহৰুক স্মৰণ কৰিলে তেওঁৰ যি সেই বিখ্যাত ভাষণ 1947 চনৰ 14 আগষ্ট সেই হোৱাৰ পিছতে পিছ মুহূৰ্ততে অর্থাৎ 15 আগষ্ট আৰম্ভ হোৱাৰ মুহূৰ্ততে মাজনিশা যি ভাষণ প্ৰদান কৰিছিল ত্ৰিশটুইট ডেষ্টিনি শীৰ্ষক সেই ভাষণক স্মৰণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ক'লে জৱাহৰলাল নেহৰুৱে প্ৰধানমন্ত্ৰী হিচাপে এই সদনত অৰ্থাৎ সংসদ ভৱনত যিসমূহ ভাষণ প্ৰদান কৰিছিল সেই ভাষণসমূহ বা যিবোৰ কথা কৈছিল যিবোৰ পদক্ষেপ গ্ৰহণ কৰিছিল সেইসমূহ স্মৰণীয় হৈ ৰ'ব আৰু সেইসমূহ পদক্ষেপে ভাষণে কথাই অনুপ্ৰাণিত কৰিব ভাৰতবৰ্ষৰ প্ৰতিজন সাংসদক ভাৰতবৰ্ষৰ প্ৰতিজন ব্যক্তিক ভাৰতবৰ্ষৰ গণতন্ত্ৰ ভাল পোৱা প্ৰতিজন ব্যক্তিক এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি সংসদৰ যি পৰিচিত চিৰপৰিচিত গোলাকাৰ ভৱনটো সেই গোলাকাৰ ভৱনটোত অন্তিমখন পাৰ্লিয়ামেণ্টৰ সদনৰ সংসদৰ অধিৱেশন অনুষ্ঠিত হৈছিল আৰু আজিৰ দিনটোত স্মৰণ কৰা হ'ল ভাৰতবৰ্ষৰ 75 বছৰীয়া স্বাধীন ভাৰতৰ 75 বছৰীয়া বৰ্ণিল স্বৰ্ণিল সংসদীয় গণতন্ত্ৰক এই 75 বছৰত সেই পুৰণি সংসদ ভৱনটোৱে যেতিয়া নতুন এটা সংসদ ভৱন নিৰ্মাণ হ'ল নতুন নাম পালে সেই গোলাকাৰ সংসদ ভৱনটোৱে সেই নতুন নামটো হৈছে পুৰণি সংসদ ভৱন এই পুৰণি সংসদ ভৱনটোৱে যি সাক্ষ্য বহন কৰিছিল 75 বছৰীয়া ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ ইতিহাসৰ সেই ইতিহাসক আজি ৰোমন্থন কৰা হ'ল আৰু প্ৰথমটো ভাষণ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ কেৱল নেহৰুকে স্মৰণ কৰাই নহয় ভাৰতবৰ্ষৰ প্ৰতিজন প্ৰধানমন্ত্ৰীৰ অৱদানক স্মৰণ কৰিলে তেওঁ বহু কথাই কৈ গ'ল তেওঁ প্ৰতিগৰাকী সাংসদক স্মৰণ কৰিলে আৰু প্ৰতিগৰাকী সাংসদৰ যি পদক্ষেপ যি বৰঙণি যি অৱদান দেশ নিৰ্মাণৰ সেই নিৰ্মাণকো সেই অৱদানকো তেওঁ আজি স্মৰণ কৰা পৰিলক্ষিত হ'ল তেওঁ অটল বিহাৰী বাজপেয়ীৰ সেই ফেমাছ ভাষণ যি ভাষণত তেওঁ কৈছিলে পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ আগতে তেওঁ কৈছিলে ৰাষ্ট্ৰপতিৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰিবলৈ যোৱাৰ আগমুহূৰ্তৰ যি ভাষণত তেওঁ কৈছিল চৰকাৰে আয়েংগি চৰকাৰে যায়েংগি পাৰ্টি বনেগি পাৰ্টি বিগেগি লেকিন ইয়ে দেশ ৰেহনা চাহিয়ে চৰকাৰ আহিব চৰকাৰ যাব কিন্তু এই দেশখন থাকিব লাগে এই ভাষণৰ উদ্ধৃতি দিলে নৰেন্দ্ৰ মোদীয়ে আজি এক অতি গুৰুত্বপূৰ্ণ দিন সংসদীয় গণতন্ত্ৰৰ কাৰণে কাৰণ আজিৰ দিনটোত আমি নতুন পুৰণি সংসদ ভৱনটোক বা সেই গোলাকাৰ চিৰপৰিচিত সংসদ ভৱনটোক এৰি কালিৰে পৰা আৰম্ভ কৰিম এক নতুন যাত্ৰা সমগ্ৰ ভাৰতবৰ্ষই কৰিব নতুন যাত্ৰা কালিৰে পৰা অধিৱেশন আৰম্ভ হ'ব নতুনটো সংসদ ভৱনত নৱনিৰ্মিত নতুনটো সংসদ ভৱনত কালিৰে পৰা অধিৱেশন আৰম্ভ হ'ব আৰু এই মুহূৰ্তত অৱকাশ পাইছোঁ পুৰণি সংসদ ভৱনটোৰ বিষয়ে কিছু কথা পাতিবলৈ কেৱল 75 বছৰেই নহয় 1927 চনৰ পৰা প্ৰায় 96 ইয়াৰ্ছ 96 বছৰ ভাৰতৰ ইতিহাসৰ উত্থান পত্তনৰ জীয়া সাক্ষী এই ভৱনটো কেতিয়াবা পিছৰ পিনে সাংসদসকলৰ উদ্ভৱ আচৰণত চাগৈ এই ভৱনটোৱে উচুপি উঠিছিল এই ভৱনটোৰ প্ৰতিটো প্ৰাচীৰত প্ৰতিখন দুৱাৰত প্ৰতিখন খিৰিকীত প্ৰতিটো অৱয়ৱত প্ৰতিটো ষ্ট্ৰাকচাৰত খুৰিত হৈ আছে গণতন্ত্ৰৰ কথা ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ ইতিহাসৰ উত্থান পত্তন যেতিয়া 1911 চনত ৰাজধানী কলিকতাৰ পৰা স্থানান্তৰ কৰা হৈছিল নতুন দিল্লীলৈ তেতিয়া এক প্ৰয়োজন হৈছিল দিল্লীত এক নতুন সংসদ ভৱনৰ আৰু 1919 চনত যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট পাছ কৰা হৈছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টত তেতিয়া ভাৰতবৰ্ষত এটা কাউন্সিল হাউচৰ প্ৰয়োজন হৈছিল বাই কেমেৰেল যিটো কাউন্সিল হাউচত এখন উচ্চ সদন থাকিব এখন নিম্ন সদন থাকিব আৰু তাৰ কাৰণেই 1921 চনত দুজন বিখ্যাত স্থাপত্যবিদ ছাৰ এডৱাৰ্ড লুইটেন আৰু হাৰ্বাৰ্ট বেকাৰক ছাৰ হাৰ্বাৰ্ট বেকাৰ আৰু ছাৰ এডৱাৰ্ড লুইটেনক দায়িত্ব দিছিলে দায়িত্ব দিয়া হৈছিল ব্ৰিটিছ প্ৰশাসনে ব্ৰিটিছ গভৰ্ণমেণ্টে দায়িত্ব দিছিলে নতুন দিল্লীক নিৰ্মাণ কৰিবলৈ নতুন দিল্লী চহৰখন নিৰ্মাণ কৰিবলৈ তাৰ সমান্তৰালকৈ ৰাষ্ট্ৰপতি ভৱন ছেক্ৰেটেৰিয়েট যাক আজিৰ তাৰিখত আমি নৰ্থ ব্লক বা ছাউথ ব্লক বুলি জানো আৰু সংসদ ভৱনৰ এই দুগৰাকী স্থাপত্যবিদৰ মাজত বিভিন্ন সময়ত খাম খেয়ালি লাগিছিলে বা তেওঁলোকৰ মাজত সহমতত তেওঁলোক উপনীত হোৱা নাছিলে কিন্তু 5 বছৰ কাল 1921 চনত এই ভৱন নিৰ্মাণৰ দায়িত্ব তেওঁলোকে লাভ কৰিছিল 6 বছৰ কাল নিৰ্মাণ কাৰ্যৰ পিছত 1927 চনত এই ভৱনটোৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছিল আৰু লুটিয়েন্সে কেৱল সংসদ ভৱনেই নহয় কনাট প্লেচ বা নতুন দিল্লীৰ যি বিভিন্নকেইটা ষ্ট্ৰাকচাৰ তেওঁ নিৰ্মাণ কৰিছে আৰু তেওঁ নিৰ্মাণ কৰা ষ্ট্ৰাকচাৰসমূহৰ সেই দিল্লীখনক আজিও সকলোৱে লুটিয়েন্স দিল্লী বা লুটিয়েন্স দেলহি বুলি কয় তেওঁলোকে এই ভৱনটো নিৰ্মাণ কৰিছিলে 6 বছৰ লাগিছিল মই ক'লোৱেই আৰু এই ভৱনটো মুকলি কৰা হৈছিল 1927 চনৰ 18 জানুৱাৰীত সেই সময়ত ভাৰতবৰ্ষৰ ভাইচৰয় আছিল লৰ্ড আৰউইন আৰু লৰ্ড আৰউইনে ৰাষ্ট্ৰপতি ভৱনৰ পৰা তেতিয়া
সেই ৰাষ্ট্ৰপতি ভৱনৰ নাম আছিলে ভাইচ ৰিগেল হাউচ। সেই ৰাষ্ট্ৰপতি ভৱনৰ পৰা আহি এটা প্ৰতীকী সোণৰ চাবিৰে এডৱাৰ্ড বেকাৰে তেওঁৰ হাতক অৰ্পণ কৰা এটা প্ৰতীকী সোণৰ চাবিৰে মুকলি কৰিছিল এই পুৰণি সংসদ ভৱনটো, এই গোলাকাৰ সংসদ ভৱনটো। আৰু প্ৰথমখন অধিৱেশন এই সংসদ ভৱনত আৰম্ভ হৈছিল 24 জানুৱাৰী 1927, 24 জানুৱাৰী 1927 চনত। আৰু তেতিয়াৰ প্ৰায় অবিৰত গতিত আজিলৈকে এই ভৱনটোত অধিৱেশন অনুষ্ঠিত হৈ গৈ আছে। 1928 চনৰ 8 এপ্ৰিল তাৰিখে ভগৎ সিং আৰু বটুকেশ্বৰ দত্তই বোমা নিক্ষেপ কৰিছিল এই ভৱনটোৰ। বৰ্তমানে য'ত লোকসভা অনুষ্ঠিত হয় বা আজিলৈকে য'ত লোকসভা অনুষ্ঠিত হৈছিল, সন্মুখত স্পীকাৰৰ অধ্যক্ষৰ তলৰ সেই অংশ যাক ৱেল বুলি কোৱা হয়, এই ৱেলত বোমা নিক্ষেপ কৰিছিল। আৰু বোমা নিক্ষেপ কৰাৰ পিছত কিছুমান ৰঙা লিফলেট দলিয়াই পেলাইছিল। আৰু তেওঁলোকৰ যুক্তিটো আছিলে তেওঁলোকে কাকো হত্যা কৰিবলৈ সেই বোমা নিক্ষেপ কৰা নাই, তেওঁলোকে দৃষ্টিগোচৰ কৰিবলৈ, কৰ্ণগোচৰ কৰিবলৈ, ব্ৰিটিছ প্ৰশাসনক কৰ্ণগোচৰ কৰিবলৈ সেই বোমা নিক্ষেপ কৰিছিল। আৰু তাৰপিছত যেতিয়া ট্ৰায়েল হৈছিলে, দুয়োকে দোষী সাব্যস্ত হোৱাৰ পিছত ফাঁচি দিয়া হৈছিলে। এই বুৰঞ্জীৰ কথা আপোনালোকে সকলোৱে জানে, গুগলত উপলব্ধ, সেই বিষয়ে মই সবিশেষ নকওঁ। 1947 চনৰ 15 আগষ্ট যেতিয়া ভাৰত স্বাধীন হ'ল, স্বাধীনতাৰ পিছত ভাৰতবৰ্ষই ৱেষ্ট মিনিষ্টাৰ ছিষ্টেম গ্ৰহণ কৰিলে আৰু এই ভৱনটোৰ পৰাই আৰম্ভ হ'ল ভাৰতৰ স্বাধীনতাৰ গণতান্ত্ৰিক যাত্ৰা। এই যাত্ৰা আৰম্ভ হৈছিলে যেতিয়া 1947 চনৰ 15 আগষ্টৰ প্ৰথমটো মুহূৰ্তত মাজনিশা নেহৰুৱে সেই ভাষণ দিছিলে 30 টু 3, তেওঁ য'ত কৈছিলে, এট দ্য ষ্ট্ৰ'ক অফ দি মিডনাইট আৰ ৱেন দ্য ৱৰ্ল্ড শ্লিপছ ইণ্ডিয়া এৱেক্স ইন টু লাইফ এণ্ড ফ্ৰীডম। এই কথাষাৰৰ পৰাই আৰম্ভ হৈছিল স্বাধীন ভাৰতৰ গণতান্ত্ৰিক যাত্ৰা। এই যাত্ৰা সহজ নাছিল, বা এই যাত্ৰাৰ আৰম্ভণিও সহজ নাছিলে, কাৰণ সেই সময়ত ভাৰত বিভাজিত হৈছিল, জন্ম হৈছিল এখন নতুন দেশৰ, পাকিস্তান নামৰ এখন নতুন দেশৰ জন্ম হৈছিল। বহু লোক স্থানান্তৰ হৈছিল, প্ৰায় 60 লাখ লোকৰ স্থানান্তৰ হৈছিল, প্ৰায় 6 লাখ লোকৰ মৃত্যু হৈছিলে, কমিউনেল ৰাইটছ হৈছিলে, ধৰ্মীয় সংঘৰ্ষ হৈছিলে, এটা ধৰ্মৰ মানুহে আনটো ধৰ্মৰ মানুহক মাতৃ মাৰি পিটি হত্যা কৰিবলৈ, নিধন কৰিবলৈ, বধ কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিলে। আৰু এই সংঘৰ্ষৰ পাছত 6 লাখ লোকৰ মৃত্যু হৈছিল আৰু 60 লাখ লোক ডিছপ্লেচ হৈছিলে। গতিকে এই যি যাত্ৰা, এই যাত্ৰা সেই সময়ৰ যি নতুনকৈ চৰকাৰৰ দায়িত্ব গ্ৰহণ কৰিছিলে যিসকল লোক, নেহৰুৱে হওক বা পেটেলেই হওক বা অন্যান্যসকল, তেওঁলোকৰ কাৰণে এই মহাত্মা গান্ধীয়ে হওক, এই যাত্ৰা কিন্তু সহজ নাছিলে। আৰু এইবোৰ সকলোবোৰ এই কঠিন যাত্ৰাৰ প্ৰত্যক্ষদৰ্শী এই পুৰণি সংসদ ভৱনটো। আৰু বহু কথা আছে প্ৰিয় দৰ্শক, 1962 চনৰ চীনাযুদ্ধৰ পিছত সেই যি আলোচনাত অসমৰ সাংসদ হেম বৰুৱাই থকা সৰকা কৰিছিল নেহৰুক, আৰু তাৰপিছতো বিভিন্ন সময়ত অসমৰ সাংসদ হেম বৰুৱাই নিজৰ সাৱলীল আৰু যুক্তিপূৰ্ণ ভাষণৰ এই সংসদ ভৱনটোতে শাসক দলক বা নেহৰুক থকা সৰকা কৰিছিল। এই সংসদ ভৱনটোতে 1971 চনত যেতিয়া ভাৰতবৰ্ষই পাকিস্তানক পৰাজিত কৰিছিল, এই পৰাজিত কৰাৰ বাতৰি এই ভৱনটোতে, সেই সময়ত অধিৱেশন চলি আছিলে, ভৱনটোতে ইন্দিৰা গান্ধীয়ে, সেই সময়ৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে অন্যান্য সদস্যসকলক দিছিলে। তেতিয়া এজন ছুইডেনৰ এজন সাংবাদিকে তেওঁৰ সাক্ষাৎকাৰ গ্ৰহণ কৰি আছিল। আৰু যেতিয়া পিছলৈ ফিল্ড মাৰ্শ্বেল হোৱা, সেই সময়ত ভাৰতীয় সেনাৰ মুৰব্বী চেম মানেকশ্বই শ্ৰীমতী ইন্দিৰা গান্ধীক ফোন কৰি জনাইছিলে ভাৰতৰ জয় হোৱাৰ কথা বা পাকিস্তান আৰ্মীয়ে চাৰেণ্ডাৰ কৰাৰ কথা, ঢাকাৰ ভাৰতৰ হাতলৈ অহাৰ কথা যেতিয়া জনাইছিলে, তাত তৎক্ষণাত ৰাষ্ট্ৰপতি ভৱনলৈ গৈ, ক্ষমা কৰিব, সংসদ ভৱনলৈ গৈ ইন্দিৰা গান্ধীয়ে এই বাতৰি অন্যান্য সাংসদসকলক জনাইছিলে। বহু তেনেকুৱা ঘটনা আছে প্ৰিয় দৰ্শক, তেনেকুৱা এখন দীঘলীয়া তালিকা আছে। 1991 চনত ডক্টৰ মনমোহন সিঙে ভাৰতৰ অৰ্থনৈতিক মুকলি বজাৰলৈ লৈ যোৱা বা বিশ্ব বজাৰলৈ লৈ যোৱাৰ যি ঘোষণা, সেই ঘোষণা এই ভৱনতে কৰিছিলে। আৰু বহু আছে, 1999 চনৰ বাজপেয়ীৰ সেই ভাষণৰ কথা ক'লোৱেই। গতিকে এক প্ৰকাৰ ক'বলৈ গ'লে এক বৰ্ণিল সংসদীয় যাত্ৰাৰ, গণতান্ত্ৰিক যাত্ৰাৰ এক জীয়া সাক্ষী এই ভৱনটো। আৰু মই পুনৰ কৈছোঁ, পিছৰ পৰ্যায়ত যেতিয়া সাংসদসকলে উদ্ভৱ আচৰণ কৰিবলৈ লৈছিল, চাগৈ কান্দি উঠিছিল, উচুপি উঠিছিল এই ভৱনটোৱে। কিন্তু এই ভৱনটো এতিয়া জিৰণিৰ প্ৰয়োজন, চাগৈ এই ভৱনটো ৰূপান্তৰ হ'ব এটা সংগ্ৰহালয়লৈ, য'ত নতুবা এই ভৱনটোক ৰূপান্তৰিত কৰা হ'ব গ্ৰন্থাগাৰলৈ। কিন্তু ভৱনটোক আমি পোৱা খবৰ মতে বা চৰকাৰে জনোৱা মতে ভৱনটোক ভাঙি পেলোৱা নহয়, ভৱনটো সেই জেগাতে থাকিব, প্ৰত্যক্ষদৰ্শী হৈ থাকিব। নতুন ভৱনত সকলো কাম কাজ কালিৰে পৰা আৰম্ভ হ'ব, পুৰণি ভৱনটোত, গোলাকাৰ সেই চিৰপৰিচিত ভৱনটোত আৰু কেতিয়াও আইন প্ৰণয়ন নহয়, দেশ পৰিচালনাৰ কাৰণে কোনো ধৰণৰ আলোচনা এই ভৱনটোত আৰু নহয়। মই পুনৰ কৈছোঁ, ভৱনটোক বহু জিৰণিৰ প্ৰয়োজন, কাৰণ ভৱনটো পুৰণি, ভৱনটোৰ বিভিন্ন অংশত কিছু সমস্যাৰ সৃষ্টি হৈছে, বহুবাৰ ৰিপেয়াৰ কৰিও ভৱনটোক
ভৱনটোত বিভিন্ন সময় যিবোৰ সমস্যা আছে সেই সমস্যাসমূহৰ সমাধান কৰিব পৰা যোৱা নাই। গতিকে যিহেতু অনাগত সময়ত সংসদৰ ভাৰতৰ জনসংখ্যা বৃদ্ধিৰ লগে লগে সাংসদৰ সংখ্যাও বৃদ্ধি হ'ব, অনাগত সময়ত আমাক প্ৰয়োজন হ'ব এক ডাঙৰ লোকসভাৰ বা এক ডাঙৰ ৰাজ্যসভাৰ, আৰু এই কথাকে লক্ষ্য কৰি এই উদ্দেশ্য আগত ৰাখি এটা ডাঙৰ সাংসদ ভৱন নিৰ্মাণ কৰা হৈছে, যি সাংসদ ভৱনৰ লোকসভাত 800-900 জন ব্যক্তি বহিব পাৰে বা ৰাজ্যসভাত এতিয়া যিমান লোকে বহিব পাৰে তাতকৈ বেছি লোকে বহিব পাৰে। নিঃসন্দেহে নতুন এটা সংসদ ভৱনৰ প্ৰয়োজন আছে। পুৰণি সংসদ ভৱনটো যি বুজা কাম কাজৰ যি বুজা সেই বুজা ল'ব আৰু নোৱাৰা এক পৰিস্থিতি উদ্ভৱ হৈছে, আৰু যদিহে আমি এই ভৱনটো আৰু ব্যৱহাৰ কৰি থাকোঁ আৰু এই ভৱনটোৰ আৰু ক্ষতি হ'ব। গতিকে ভৱনটোক বৰ্তমানে প্ৰিজাৰ্ভ কৰাটোৱে প্ৰয়োজন বুলি সকলোৱে ক'ব খোজে, যাৰ পৰিপ্ৰেক্ষিতত নতুনকৈ কাম কাজ এই সংসদৰ কাম কাজ নতুন ভৱনটোত অনুষ্ঠিত হ'ব। প্ৰিয় দৰ্শক, পৰিৱৰ্তন সদায় আহে। পৃথিৱীত যদি কিবা স্থায়ী কথা আছে, পৰিৱৰ্তনেই হৈছে স্থায়ী পৰিঘটনা। আমি পৰিৱৰ্তনৰ আঁকোৱালি ল'ব লাগিব, কিন্তু পৰিৱৰ্তন আঁকোৱালি লোৱা মানে ইয়াৰ অৰ্থ এয়া নহয় যে আমি অতীতক পাহৰি যাম। আমি এই পুৰণি গোলাকাৰ সংসদ ভৱনটো কেতিয়াও পাহৰিব নোৱাৰোঁ। এই ভৱনটো সদায় ভাৰতৰ গণতন্ত্ৰপ্ৰেমী ৰাইজৰ কাৰণে, ভাৰতৰ গণতান্ত্ৰিক লোকৰ কাৰণে সদায় হৈ থাকিব অনুপ্ৰেৰণাৰ উৎস। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ আজি, কেনে পালে জনাব আমাৰ এই বিশ্লেষণ। কিবা প্ৰশ্ন থাকিলে সুধিব পাৰে, সেই প্ৰশ্ন আমি বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম। মন্তব্য কৰি থাকিব, সমালোচনা কৰি থাকিব, আপোনালোকৰ মন্তব্যৰ সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।